ଯାତ୍ରା ପୁସ୍ତକ ବାର ପର୍ବ ନିସ୍ତାର ପର୍ବ ଅନନ୍ତର ମିଶ୍ର ଦେଶରେ ସଦାପ୍ରଭୁ ମଶା ଓ ଆହରଣଙ୍କୁ କହିଲେ ଏହି ମାସ ତୁମ୍ଭମାନଙ୍କର ପ୍ରଧାନ ମାସ ଓ ବର୍ଷର ପ୍ରଥମ ମାସ ହେବ ତୁମ୍ଭମାନେ ଇସ୍ରାଏଲ ସମଗ୍ର ମଣ୍ଡଳୀ କି ଏହି କଥା କୁହ ଏହି ମାସର ଦଶମ ଦିନରେ ତୁମ୍ଭମାନଙ୍କର ପ୍ରତ୍ୟେକ ମନୁଷ୍ୟ ପିତୃ ଗୃହ ଅନୁସାରେ ପ୍ରତ୍ୟେକ ପରିବାର ନିମନ୍ତେ ଏକ ଏକ ମେଷ ଶାବକ ନେବ ଆଉ ଗୋଟିଏ ମେଷଶାବକ ନେବା ନିମନ୍ତେ ଯେବେ କୌଣସି ପରିଜନ ଅଳ୍ପ ହେବ ତେବେ ସେ ଓ ତାହାର ଗୃହ ନିକଟବର୍ତ୍ତୀ ପ୍ରତିବାସୀ ପ୍ରାଣୀଗଣର ସଂଖ୍ୟାନୁସାରେ ଏକ ମେଷ ଶାବକ ନେବେ ତୁମେମାନେ ପ୍ରତ୍ୟେକ ଜଣର ଭଜନ ଶକ୍ତି ଅନୁସାରେ ମେଷ ଶାବକର ଅଟକଳ କରିବ ତୁମେମାନେ ମେଷପୋଲ ବା ଛାଗ ପୋଲ ମଧ୍ୟରୁ ଶାବକ ନେବ তাহা নির্দোষ এক বর্ষীয় ও পুং শাবক হব সেই মাছর চতুর্দশ দিন যা তা বন্দ করে রাখব অনন্তর ইস্রায়েল মন্ডলী সমস্ত সমাজ সন্ধ্যাকালের সেই শাবক বধ করবে পুঁ লোক তাহার কিছু রক্ত নিয়ে যে গৃহ মধ্যে মেষ ভোজন করবে সেই সেই গৃহ দ্বারা দুই বাজুবন্ধ ও কপাল উপরে তাহলে লগাইবে সেই রাত্রি তাহার মাংস ভোজন করবে অগ্নি দগ্ধ করে তারি শূন্য রোটি ও পিটা সৈতে তাহ ভজন কৰো তুমি মানে সেই মাংস অপকৱ কি জলৰে সিদ্ধ কৰি ভজন কৰিব মাত্ৰ অগ্নিৰে তাৰ মু জঘ শৰীৰ সমেত দগ্ধ কৰি ভজন কৰিব পুনি প্ৰভাত যায় তহঁৰ কিছু ৰখিব নাহ প্ৰভাত পৰ্যন্ত কিছু অৱশিষ্ট ৰব তাহ অগ্নিৰে ভমচাত কৰিব এই প্ৰকাৰে তুমি মানে তাহ ভজন কৰ অৰ্থাৎ কটিবন্ধন কৰি পাদৰে পাদুকা হস্তৰে জশিঘিনি চঞ্চল তাহ ভোজ কৰিব সদা প্ৰভু নি পৰ্ব যিহেতু আম্ভে আজি ৰাতি মিশৰ দেশৰ মধ্য যায় মিশৰ দেশস্থ মনুষ্য পশুৰ সমস্ত প্ৰথম জাতক সংহাৰ কৰিব পুনি মিশ্ৰীয় সমস্ত দেৱতাৰে বিচাৰ কৰি দণ্ড দবা আম্ভে সদা প্ৰভু এনেকৈ তুমি মানে যে গৃহৰে থওঁ সেই গৃহৰে সেই ৰক্তচিহ্ন স্বৰূপে ৰহিব আও আমি মিশ্ৰ দেশক দণ্ড দেৱা সময়ৰে সেই ৰক্ত দেখিলে তুমি ছাডি আগকু যোৱা সংহাৰক আঘাত তুমি প্ৰত্যেক ঘটিব নাহদিন তুমমানকৰ স্মৰণীয় হ'ব পুনি তুম মানে সেইদিনকু সদাপ্ৰভু পৰ্বে পালন কৰ পুৰুষানুক্ৰমে অনন্তকান বিধিমতে এই পৰ্বাল তুমি মানে সাতদিন পৰ্যন্ত তাৰিশূন ৰোটি খাইব বিশেষতঃ প্ৰথম দিন আপোনাৰ আপোনাৰ গৃহৰু তাডি দূৰ কৰিব কাৰণ যোনজন প্ৰথম দিন ঠাৰু সপ্তম দিন পৰ্যন্ত তাড়িশ্ৰিত ৰ খাইব সেই প্ৰাণী ইচ্ছু উন্ন হ'ব আৰু প্ৰথম দিনৰে তুমমানকৰ পবিত্ৰ সভা হ'ব পু সপ্তম দিনতে পবিত্ৰ সভা হ'ব আৰু সেই দুই দিনৰে প্ৰত্যেক প্ৰাণীৰ খাদ্যৰ আয়োজন বিনু আ কৰ্ম কৰা কৰি পাৰিব ଏହି ପ୍ରକାର ତୁମେମାନେ ତାଳିଶୂନ୍ୟ ରୁଟିର ପର୍ବ ପାଳନ କରିବ କାରଣ ସେହି ଦିନରେ ହିଁ ଆମେ ତୁମମାନଙ୍କର ମିଶର ଦେଶରୁ ବାହାର କରି ଆଣିବା ଏଣୁ ତୁମେମାନେ ପୁରୁଷାନୁକ୍ରମେ ଅନନ୍ତକାଳୀନ ବିଧି ମତେ ଏହି ଦିନ ପାଳନ କରିବ ତୁମେମାନେ ପ୍ରଥମ ମାସର ଚଉଦ ଦିନର ସନ୍ଧ୍ୟା ସମୟରୁ ଏକୋଇଶ ଦିନର ସନ୍ଧ୍ୟା ପର୍ଯ୍ୟନ୍ତ ତାଳିଶୂନ୍ୟ ରୁଟି ଭଜନ କରିବ ସପ୍ତାହ ପର୍ଯ୍ୟନ୍ତ ତୁମମାନଙ୍କ ଗୃହରେ ଲେସ ମାତ୍ର ତାଳି ନ ରହୁ কাৰণ বিদেশী বা স্বদেশী যেতিমধ্যেৰে তাডিমিশ্ৰিত দ্ৰব্য খাইব সেই প্ৰাণী ইছ্ৰাইল মণ্ডলীৰ উচ্ছিন্ন হব তুমে মানে তিমিশ্ৰিত কোনো দ্ৰব্য খাইব নাহি তুমি মানে আপোনাৰ আপোনাৰ সমস্ত বাছস্থানে তাডিশূন্যোটি খাইব তেতিয়াহ'লে মচা ইছ্ৰাইল সমস্ত প্ৰাচীন লোকক ডকাই কহিলে তুমে মানে আপোনাৰ মান নিমন্তে আপোন আপনা পৰ্যনানুসাৰে এক মেছ শাৱক বাহ কৰি নিস্তাৰ পি বধ কৰ পুনি বিডায় এসৱ ঘেনি পাত্ৰস্থিত ৰক্ত বুঢ়াই দ্বাৰৰ কপালী দুই বাজুবন্ধ উপ পাত্ৰস্থিত ৰক্ত প্ৰভাত যায় তুম মানৰ কে গৃহ দ্বাৰক নযাও যিহেতু সদাপ্ৰভু মিশ্ৰ মানুহ আঘাত কৰিবকুমানে তহঁৰে দ্বাৰৰ কপালী ও দুই বজুবন্ধ উপ সেই ৰক্ত দেখিলে সদাপ্ৰভু সেই দ্বাৰ ছ আগকু যিব গৃহৰে সংহাৰক প্ৰৱেশ কৰি আঘাত কৰিবি তুমে মানে যুগানুক্ৰমে তুমমানক সন্তান মানে বিধিমতে এই ঋতু পালন কৰব ପ୍ରବେଶ କଲେ ଏହି ସେବା ସାଧନ କରିବ ପୁଣି ତୁମମାନଙ୍କର ଏହି ସେବାର ଅଭିପ୍ରାୟ କଣ ଏହା ତୁମମାନଙ୍କ ସନ୍ତାନ ମାନେ ପଚାରିଲେ ତୁମେମାନେ କହିବ ଏହା ସଦାପ୍ରଭୁଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ ନିସ୍ତାର ପର୍ବୀୟ ବଳିଦାନ କାରଣ ମିଶ୍ର ଆଘାତ କରିବା ବେଳେ ସେ ମିଶ୍ରରେ ପ୍ରବାସୀ ଇସ୍ରାଏଲ ସନ୍ତାନ ଗଣର ଗୃହ ସବୁ ଛାଡ଼ି ଆଗକୁ ଯାଇ আম মান গৃহ ৰক্ষা কৰিলে সেইবিলাক লোক মানে মস্তক নত কৰি প্ৰণাম কলে তাইল সন্তান মানে যাই যিয়েপৰিলে আমি মচাও হাৰণৰ প্ৰতি সদা প্ৰভু কৰ্ম অনুসাৰে কৰ্ম কলে দশম দণ্ড প্ৰথম জাতৰ মৃত্যু ଅନନ୍ତର ଅର୍ଦ୍ଧରାତ୍ରି ସମୟରେ ସଦାପ୍ରଭୁ ସିଂସନପ ବିଶ୍ୱ ଫାରଙ୍କର ପ୍ରଥମଜାତ ସନ୍ତାନଠାରୁ କାରାକୁପସ୍ଥ ବନ୍ଦୀର ପ୍ରଥମଜାତ ସନ୍ତାନ ପର୍ଯ୍ୟନ୍ତ ମିଶର ଦେଶସ୍ଥିତ ସମସ୍ତ ପ୍ରଥମଜାତ ସନ୍ତାନମାନଙ୍କୁ ଓ ପଶୁମାନଙ୍କ ପ୍ରଥମଜାତ ଶାବକଗଣକୁ ଆଘାତ କଲେ তহঁৰে ফাৰ ওচৰ ৰাতি মহোদন হ'ল কাৰণ যেহৰে মৰি নাহি গৃহ না তহ ৰাত্ৰিকালত ফাৰ মছা ও হাৰণু ডকাই কয় ওচ্ৰাইল বংশ উঠি আম লোক মধ্য বাহাৰ বাচাৰ সদা প্ৰভু যাত্ৰা কৰ তুম মান্যানুস গোবাদী পল সম ও আমকু আশীৰ্বাদ কৰীঘাই নিমন্তে ব্যগ্ৰ হেলে কাৰণ সেই কয় আমে সমে মৃতক তহঁৰে চকটা মৈদা তাৰিমিশ্ৰিত হোৱা পূৰ্ণ লোক মানে তাহনে মৈদা দল বা পাত্ৰ সবু আপনা আপোনাৰ বস্ত্ৰৰে বান্ধি স্কন্দেৰে ঘেনিলে পুনি ইচ্ৰাইল সন্তানগ মছাংৰ বাক্যানুসাৰে মিশ্ৰীয় মানুহ ৰপ্য অলংকাৰ ও সুবৰ্ণ অলংকাৰ বস্ত্ৰ মাগিলে তই সদা প্ৰভু মিশ্ৰ দৃষ্টিৰে লোক অনুগ্ৰহ পাত্ৰ কৰিবলৈ এই প্ৰকাৰে হৰণ কলে ইয়ুৰুষ পাদগতিৰে ৰামিশেচাৰুকত কু যাত্ৰা কলে পুনি মিশ্ৰিত লোকৰ এক মাহ জনতা মেচকবাদী অনেক অনেক পশু প্ৰস্তান কলে অনিশ্ৰ ঠাই আনিত চকটা ময়দাৰে তাৰিশন্য পিষ্টক প্ৰস্তুত কলে কাৰণ তাহিমিশ্ৰিত হৈ নহতুৰু তাৰ এতিপে বিলম্বি ন পাৰিব আপোনাৰ নিমন্তি খাদ্য প্ৰস্তুত কৰি পাৰি নাইল বংশ চাৰিশ তিৰিশ বৰ্ষ পৰ্যন্ত মিছৰ দেশৰে প্ৰৱাস কৰিলে সেই চাৰিশ তিৰিশ বৰ্ষ শেষৰে সেইদিন সদাপ্ৰভু সৈন্যসমূহ মিশৰৰু বাহ ମିଶର ଦେଶରୁ ସେମାନେ ବାହାର ହେବା ହେତୁରୁ ତା ସଦାପ୍ରଭୁଙ୍କ ଉଦ୍ଦେଶ୍ୟରେ ଅତ୍ୟନ୍ତ ପାଳନୀୟ ରାତ୍ରି ତା ସଦାପ୍ରଭୁଙ୍କ ରାତ୍ରି ବୋଲି ଇସ୍ରାଏଲ ସନ୍ତାନମାନଙ୍କର ପୁରୁଷାନୁକ୍ରମେ ବିଶ୍ୱସ ପାଳନୀୟ ଅଟଏ ଆଉ ସଦାପ୍ରଭୁ ମଶାୱା ହାରଣଙ୍କୁ କହିଲେ ନିସ୍ତାର ପର୍ବର ଏହି ବିଧି କୌଣସି ବିଦେଶୀୟ ଲୋକ ତାହା ଭଜନ କରିବ ନାହିଁ ମାତ୍ର ରୌପ୍ୟ ଦ୍ୱାରା କ୍ରିତ ପ୍ରତ୍ୟେକ ଲୋକର ଦାସ ସୁନ୍ନତ ହେଲେ ଖାଇପାରିବ কোশ প্রবাসী বা বর্তনজীবী দাস তাহা খাই না এক গৃহ মধ্যে তাহা ভোজন করা সেই মাংসের মাত্র গৃহ বাহার নিয়ে যাব না তাহার গোটিয়ে অস্তি ভাঙ্গিব না ইস্রায়েল সমগ্র মন্ডলী তাহলে করিবে করবে তুম্ভ সঙ্গে প্রবাসী কৌশি বিদেশী লোক যে সুদা প্রভুকর নিস্তার পর্ব পাাল চাহে তে তাহার পর সমস্ত পুরুষ সুন্নত হুম তহঁ উত নিকটক আছে পৰ্বালন কৰো তহঁৰে সেই দেশজাত লোক তুল্য হ'ব মাত্ৰ কোনো অচনত লোক তাহ ভজন কৰিব লোক ও তুম মান মধ্য প্ৰৱাসী বিদেশী লোক প্ৰত্যেক গোটেই বিধি হ'ব তহঁৰে ইচৰাাইলৰ সমস্ত সন্তান এই প্ৰকাৰ কলে মশা ও হাৰণৰ প্ৰত্যেক সদা প্ৰভু আজ্ঞা যেপৰিলে ଏହି ପ୍ରକାରେ ସଦାପ୍ରଭୁ ସେହିଦିନ ସୈନ୍ୟ ଶ୍ରେଣୀବୋଧ ଇସ୍ରାଏଲ ସନ୍ତାନଗଣକୁ ମିଶ୍ର ଦେଶରୁ ବାହାର କରି ଆଣିଲେ ଆମେ